এইফালে আমাৰ ৰেডি হৈ গ'ল, এইফালে আমাৰ চেফ, বহুত দূৰৰ পৰা আনিছোঁ। Hey everyone, welcome and welcome back to my channel This Vlog. আৰু আজি মই আহিছোঁ ভিডিঅ'টো ঘৰত আহিয়ে মানে কামত লগাই দিছে এইবোৰ, মানে কি হ'ল আজি পাৰ্টি এটা আছে ভিডিঅ'টো ঘৰত, আহিলোঁ আৰু ইপিনে বিহু আছে, বিহু চাই যাম বুলি ভাবিছোঁ। আৰু গাইজ মোৰ কামবোৰ হৈ গ'ল, এতিয়া আমাৰ স্পেচিয়েল চেফজন আহিলে বনাব, আৰু স্পেচিয়েল চেফ কোন আছে অলপমান পিছত গম পাব, ভিডিঅ'টো চাই থাকিব। আৰু আজি আমাৰ ভিডিঅ'টোৰ ওচৰত বিহু এখন আছে, তাতো যাম কিজানি খাইলৈ। আৰু আজি আহিব একদম জনপ্ৰিয় গায়ক সঞ্জীৱ বৰা। আপোনালোকে সঞ্জীৱ বৰাক চিনি পায়েই আজিকালি সকলোৱে, কাৰণ কেইদিনমান আগতে নিউজত ওলাইছিল ছাৰ জুবিন ছাৰৰ নিচিনা ছেম ভইচ। আপোনালোকক দেখুৱাম তেখেতকো, তো ভিডিঅ'টো চাই থাকক দেই। ইফালে মই যোগাৰ পাতি কৰি থৈ দিছোঁ, আৰু ইফালে আছে আমাৰ একদম স্পেচিয়েল বস্তু এটা, মই আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম। আৰু আমাৰ স্পেচিয়েল চেফজন আহিলে বনাব। আৰু এইফালে আমাৰ গুণগুণ আছে, গুণু গুণু কি খবৰ সোধাচোন, সোধা কি খবৰ। আমাৰ গুণু এইমাত্ৰ টোপনিৰ পৰা উঠিছে, সেইবাবে এনেকৈ আছে আৰু কথা চথা নকয় কি জানি। আজি গুণু হাই কোৱা, হাই কোৱাচোন ভালকৈ কোৱা হাই বুলি। এইফালে আমাৰ চেফ, বহুত দূৰৰ পৰা আনিছোঁ, এইয়া হেল্পানী বাইদেউ। আৰু এইফালে আমাৰ গাহৰি বনাই আছে, তামাম খাম আজিনা কিন্তু একদম। এইখিনি হৈছে আঞ্জাৰ বাবে, আৰু এইখিনি হৈছে ভাজি মাংস। এইফালে আঞ্জাখন হ'বই মোটামুটি। এইফালে আমাৰ গাহৰি ফ্ৰাই। কোন কোন আছে গাহৰি লাভাৰ কমেণ্ট এটা এটা কৰিব। এইফালে আমাৰ গুণগুণ আছে, কি ইউ কি চাই আছা, গাহৰি ফ্ৰাই হৈ গ'ল, এতিয়া মই খাম গাহৰি ফ্ৰাই। সেয়া চাওক, আজি মই ফাৰ্ষ্ট টাইম খাম, আৰু ভিনদেউ বনাইছে, ভিনদেউ তামাম টেষ্টি বনাই, খাই চাওক কেনেকুৱা লাগে। এইফালে আমাৰ ৰেডি হৈ গ'ল গাহৰি মাংস, খোৱাহে কথা এতিয়া। আৰু কি ধুনীয়া, মানে দেখাত কি ধুনীয়া হৈছে, টেষ্টটো কেনেকুৱা নাজানো দিয়কচোন, খালে গম পাম আজি। আমি এতিয়াৰে দি খাবৰ বাবে, আৰু আজিহে গম পাম আচলতে কিয় ইমান মানুহবোৰৰ মানে প্ৰিয় গাহৰি মাংস।
যেতিয়া গায়ক উঠিলে সঞ্জীৱ বৰা দাদা, আৰু সঁচাকৈয়ে ইমান ভাল লাগিছে, মানে সঁচাকৈ একদম চেম টু চেম জুবিন ছাৰৰ নিচিনাই। ইমান দিনৰ পৰা টিভিত দেখি আছিলোঁ, শুনি আছিলোঁ বেলেগৰ মুখত, আজি সাক্ষাৎ দেখিলোঁ, সাক্ষাৎ হ'ল। মই অলপ অলপ ঘৰ আহি পালোঁ, আৰু যোৱাকালি ভালেই গ'ল, ভালেই লাগিল যোৱাকালি, ফাংচন চাইও ভাল লাগিল। আৰু কালি মই ফাৰ্ষ্ট টাইম গাহৰি মাংস ট্ৰাই কৰিছোঁ, কাৰণ সকলোৰে মুখে মুখে ইমান শুনো মানে গাহৰিৰ বিষয়ে, মানে সকলোৰে বোলে গাহৰি মাংস একদম ফেভৰেট হয়, গাহৰিৰ বাবে সকলোৱে ইমান পাগল। তো মই ভাবিলোঁ এবাৰ ট্ৰাই কৰি চাওঁ কেনেকুৱা। যিমান যে হ'লেও চিকেনৰ সমান হ'ব নোৱাৰে, মোৰ কাৰণে চিকেনে বেষ্ট। তো সেয়াই আৰু, আৰু আজি বতৰটো বেয়া, আৰু চাওকচোন মোৰ পিম্পলছ হৈ গৈছে টোপনি ক্ষতি কৰাৰ বাবে, আৰু গা চা একদম বেয়া লাগে মোৰ টোপনি ক্ষতি কৰিলে। এতিয়া ভাবিছোঁ মই টেঙা খাম, মোৰ টেঙা ৰেডি। তো টেঙা সন্মুখত আছে যেতিয়া ধৈৰ্য নাই আৰু, ৰৈ থাকিব বা ভিডিঅ' বনাই থাকিব, ধৈৰ্য নাই আৰু। তো সেয়ে আৰু, আজিলৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ, টেঙা খাওঁ মই। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো বজাই অল কৰি দিব যাতে মোৰ ভিডিঅ'জবোৰৰ ন'টিফিকেশ্যন পায় আপোনালোকে। তো সেয়ে আৰু, আৰু আপোনালোকে জনাব কোনে কোনে টেঙা দেখিলে ৰ'ব নোৱাৰে, আৰু আম টেঙা কোনে কোনে ভাল পায়, বা গাহৰি মাংস কোনে কোনে ভাল পায়, কমেণ্ট কৰিব সকলোৱে এটা এটা। আৰু গাহৰি প্ৰেমিকবোৰ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব দেই। বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম।